বিধায়কৰ আদৰ্শ বিদ্যালয়ৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী আদৰ্শ বিদ্যালয় প্লিজ মই এটা কথা ক্লিয়াৰ কৰো বিধায়কৰ আদৰ্শ বিদ্যালয়ৰ কাৰণে মন্ত্ৰী কৈ আছে ন আপুনি বহক আদৰ্শ বিদ্যালয়ৰ অনাৰেবল মিনিষ্টাৰ উত্তৰ দি আছে কোনো প্ৰশ্ন না আপুনি কোৱাটো নহব নহয় মন্ত্ৰী কোৱাটোহে হ'ব দে বিধায়কৰ আদৰ্শ বিদ্যালয়ত মাননীয় মুখ্যমন্ত্ৰীৰ 10 লাখ টকাৰ অনুদানৰ বাহিৰে বেলেগ কোনো পুঁজিৰ আবণ্টনৰ ব্যৱস্থা নাই এটো হল প্ৰথম কথা দ্বিতীয় এতিয়ালৈ দিয়া নাই স্যাৰ এতিয়ালৈ দিয়া নাই 10 লাখ টকাটো দিয়া নাই 10 লাখটো দিলে নে নাই হেতু মুখ্যমন্ত্ৰী 10 লাখটো কেতিয়া দিব আপোনালোকে চিঠি দিব সরকার মডেল স্কুল দিছে আমি ধন্যবাদ দিছো স্যার সরকার উই আর গ্রেটফুল টু ইউ কিন্তু আদৰ্শ বিদ্যালয় দিয়া নাই আপোনালোকৰ নিজৰ নিজৰ সমষ্টিক লৈ লক খালি হয় না কাবা শুনিব মন নাই মডেল স্কুল দিছে স্যার আমি ধন্যবাদ জনাইছো স্যার মন্ত্ৰী ডাঙৰীয়া উত্তৰ দি আছে আপোনাৰ নালাগে আদৰ্শ বিদ্যালয় দিয়া নাই মন্ত্ৰী ক'ব নিদিয়ে এনে কৈ ক'ব থাকে। এতিয়া ইয়াত এইবিলাক কথা কৈ থাকিলে আপুনি নিদিয়ে 10 লাখ টকা এতিয়ালৈকে দিয়া নাই কাকো বহক। দিয়া নাই স্যাৰ 10 লাখ টকা কাবাক দিছে প্লিজ স্কুল দিছে ৰূপজ্যোতি কাকো নিদিয়ে এনে কৈ বহিব থাকে। লাগে প্লিজ মাননীয় বিধায়ক প্লিজ অংগনবাড়ী কেন্দ্ৰক লৈ পলিটিক্স কৰা মানুহ আপোনালোকৰ উত্তৰটো দি আছে অংগনবাড়ী কেন্দ্ৰক লৈ পলিটিক্স কৰা উত্তৰটো মানুহ দি আছে দিবলৈ দিয়ক স্কুলৰ কাৰণে পইচা দিব উত্তৰটো দি আছে বহক স্কুল কেন দিব অংগনবাড়ী কেন্দ্ৰক লৈ পলিটিক্স কৰা মানুহ এই বাচ্চাবিলাকক লৈ পলিটিক্স কৰা মানুহ উত্তৰটো দি আছে মন্ত্ৰী নাই, ডাঙৰীয়া উত্তৰটো চব মিছা কথা। বহকচোন আপুনি মিছা কথাৰ ভঁৰাল এটা আপুনি কিয় মিছা কি শুনি থাকে? বহকচোন মিছা কথা এইবিলাক বহকচোন সব উত্তৰ দি মিছা আছে। কথা ৰিপ্লাই দি আছে ৰিপ্লাইটো কোনো মাননীয় অধ্যক্ষ মহোদয় মই আপোনাৰ পৰা অনুমতি বিচাৰিম যে এই মুহূৰ্তত নহয় পৰৱৰ্তী সময়ত মই অসমৰ 126টা সমষ্টিত বিধায়কসকলে নিজে নাম লিখি দিয়া 126খন বিধায়কৰ আদৰ্শ বিদ্যালয়ৰ তালিকা মই ইয়াত দাখিল কৰিম আৰু এই আদৰ্শ বিদ্যালয়ৰ বিপৰীতে কোন কোন বিদ্যালয়ে TND ডিপাৰ্টমেণ্টৰ পৰা 10 লাখ টকাৰ অনুমোদন পাইছে সেই তালিকাও আমি আপোনালোকক দিম তালিকা পাই যায় অনাৰেবল মিনিষ্টাৰ তালিকাটো দিব মই বিধায়ক পুঁজিৰ পৰা পইচা দিছো আপোনালোকে 1 টকা দিয়া নাই 1 টকা আপোনালোকে দিয়া নাই প্লিজ অখিল গগৈ 1 টকা দিয়া নাই এনে তালিকা পাব এতিয়া বহক মই আদৰ্শ বিদ্যালয় আপুনি তালিকাটো গৰম হৈ গৈছে এটা স্যার অকমান ক্লাৰিফিকেশন এটা লাগে স্যার একা ক'ব পাৰো নেকি স্যার মন্ত্ৰী মহোদয় উত্তৰ দি দিয়াৰ আগত আছে